नमस्कार बंधुसকল মই আছে আপোনাৰ সহায়ৰ দেৱাস ভিডিও দিছনা বন্ধুসকল আছে আপোনালোকৰ মাজলৈ এই কিদিন ভিডিও অনা নাই দুদিনমান নাই কেনে ভাবিলোঁ এটা নৰ্মেল এটা ঘৰত আৰু মই কি কৰো ইনে এটা নৰ্মেল ব্লগ লৈ আহো দেখো আপোনালোকক তাকে অলপ চলক যদি ভালে লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰি দিব না পাইব আমাৰ ফেমিলি গম পাইছে সকলে 10,000 ফেমিলি হবলৈ গৈ আছে যিসকল নতুন আহিছে যোনে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইবটো কৰি ল'ব প্ৰথমে আৰু ঘণ্টাটো বজাই দিব আৰু যিসকল আমাৰ ফেমিলিত একেবাৰে আগৰ পৰা আছে কোন কোন আছিলে কমেণ্ট এটা কৰিবচোন কমেণ্ট বক্সত তাৰপিছত মানে একদম যিসকল মানে আগৰ পৰা আৰম্ভণিৰ পৰা আছে আৰু আজি আমাৰ ফেমিলি গৈ গৈ প্ৰায় 10,000 চোৰ 10,000 কৰি দিয়ক বন্ধুসকল আৰু 10,000 হ'লে ডাঙৰ ধামাকা পাৰ্টি হ'ব আৰু কিবা কিবি কৰিম মই কিছুমান কাম কৰিবলৈ ভাবি থৈছোঁ এইখিনি আপোনালোকে কৰি দিয়ক জলদি 10,000 ফেমিলি আৰু মোৰ ভিডিঅ' আপোনালোকে ক'ৰ ক'ৰ পৰা চাই আপোনালোকে তলত কমেণ্ট কৰকচোন ক'ৰ ক'ৰ পৰা চাই অসমৰ ক'ৰ ক'ৰ পৰা চাই আৰু ল'ৰাই চাই ল'ৰাই চাই নাই ছোৱালীয়ে চাই নাই এনেকুৱাবিলাক কমেণ্ট কৰকচোন যে আপুনি ল'ৰা হয় ছোৱালী হয় ক'ৰ হয় ক'ৰ পৰা চাই ভিডিঅ' চাই কেনেকুৱা লাগে মই কেনেকুৱা ভিডিঅ' আনিলে ভাল পায় এনেকুৱা কমেণ্টবিলাক কৰকচোন আপোনালোকে মানে জানিব মন যায় ন কেতিয়াবা যে এতিয়া মোক আপোনালোকে চাই আছে মইতো আপোনালোকক চাব পৰা নাই আপোনালোকৰ বিষয়ে জানিবলৈ পালেও ভাল লাগে আৰু আপোনালোকে বহুত বেছি মৰম দিছে মোক প্ৰায় মৰম দি দি আজি মোৰ প্ৰায় 10,000 ছাবস্ক্ৰাইব হ'ব আৰু ভাল লাগে আৰু মোৰ মাত্ৰ কনচেঞ্চ পাইছে মোৰ বেমাৰ হৈছিলে আৰু কেইদিনমান জ্বৰ হৈছিলে কিন্তু জ্বৰৰ মাজতো মই আপোনালোকৰ মাজলৈ ভিডিঅ' আনি আছিলোঁ আৰু ইয়াতে মই মোৰ ৰুমটো আপোনালোকক দেখুৱাম আৰু প্ৰথমে মোৰ ভোক লাগি আছে খাই লওক খানা খালে চাওঁ চাওঁ খাওঁ মানে বন্ধুসকল ভাত চাত খাবলৈ ইমান এটা মনেই নাযায় কিবা ভালেই নালাগে ভাত খাবলৈ আজিকালি মোৰ মানে বাহিৰৰ খানাবিলাক খাই থাকোঁতে য'ত ত'ত ঘূৰি ফুৰোঁ ৰাইডে চাইডে গ'লোঁ বা ক'ৰবাত তেনেকৈ ঘূৰি ফুৰিলে বাহিৰা খানাবিলাক খাওঁ ভাত আজিকালি খাবলৈ মন নোযোৱা হ'ল আৰু ঘৰত এতিয়া বৰ্তমান কোনো নাই আজি মাহত বেংকৰ কাম এটাত গৈছে তেজপুৰ গৈছে বেংকৰ কামত আৰু ঘৰত কোনো নাই মই অকলে আছোঁ বনগাঁও খাই বৈ হৈ গ'ল এতিয়া মই কৈছিলোঁ যে আপোনালোকৰ মোৰ ৰুমটো অকণমান দেখা আৰু চুলি তুলিবিলাক অলপ উল্টা পুল্টা খাই আছে চুলি তুলি বাদে মানে গা ধুই আহিছোঁ এইমাত্ৰ জাষ্ট গা ধুলোঁ খোৱাৰ আগে আগে খাই বৈ হৈ গ'ল আৰু এতিয়া ৰুমটো দেখুৱাম চাওক বনগাঁও এইটোৱে হৈছে মোৰ সৰু ৰুমটো চাওক বিছনা চাদৰ ভালকৈ পাৰি থোৱা নাই বাৰু এইখনকে যিখনক শুওঁ সেইখনকে পাৰি থোৱা আছে আৰু ইমান ভাল নেদেখিব তাৰপিছত ইফালে মোৰ টেবুল এইখনত পঢ়া শুনা কৰোঁ তাৰপিছত এফালে দেখা পাইছে পখিলা লগোৱা লগাইছিলোঁ অনলাইনৰ পৰা আনি এনেকৈ গছ এজোপা কিন্তু গছজোপা ঢাক খাই গ'ল সেইখন তললৈ লগাই দিলোঁ মানে প্ৰথম মোৰ ৰুমটো বিছনাখন আছিলে এনেকৈ তাৰপিছত টেবুল আছিলে এইফালে তেতিয়া গছজোপা বেছি ভাল লাগে আৰু সোমাই আহি আপোনালোকে দেখা পাব ডিজেটো চাইডতে জীৱন জিন্দাবাদ আৰু সঁচাকৈ জীৱন মানুহৰ সঁচাকৈ জিন্দাবাদ মানুহ যিমান মানে কি কওঁ মানে ডিমটিভেটত গ'লেও বা যিমান মানে বেয়া দিন আহিলেও কেতিয়াও জীৱন মুণ্ডাবাদ নহয় সদায় জীৱন জিন্দাবাদ কাৰণ জীৱনত এদিন হ'লেও এদিন ভাল দিন আহিবই এইটো মোৰ হেলমেট যিহেতু নতুন পাকি লৈছোঁ আপোনালোকে গম পায় ইয়াতে মোবাইল এডাল মোবাইল হোল্ডাৰ বহুতে এইটো বুজি নাপায় দেই এইটো মই দেখাই দিছোঁ চাওক এতিয়া মোবাইল হোল্ডাৰ ইয়াতে মোবাইল লগাই মটৰ ব্লক কৰিব পাৰি বন্ধুসকল ধুনীয়াকৈ একদম চাওক মই ধুনীয়াকৈ দেখাই দিছোঁ মানে একদম মোবাইল নিহিলে কিন্তু একেবাৰে নিহিলে আপোনালোকে এইটো ডিজে দুটা এনেকুৱা ডিজে দুটা আছে বাৰু এটা বাহিৰত থোৱা আছে যিহেতু ভাড়া চাৰো গৈ থাকে আৰু এইফালে দেখা পাইছে মোৰ চাহটো পৰি গৈছে ড্ৰিম এক্সপাল্স সদায় মানে সপোন দেখিব লাগে বহুতে কয় সপোন দেখিব লাগে বুলি আৰু বহুতে কয় যে সপোন দেখিলে বেয়া বুলি কিন্তু আচলতে সঁচা কথা ক'লে গ'লে সপোন দেখিব লাগে সপোন নেদেখিলে জীৱনত একো কৰিব নোৱাৰিব মই ইয়াত লিখি থৈছোঁ ড্ৰিম এক্সপাল্স বুলি 2022 টাৰ্গেট বুলি লিখি থৈছিলোঁ আৰু 2022 মই আনিলোঁ মই ইয়াতে লিখিছিলোঁ 26/6/2022 মানে ছয় মানে কি হ'ব জুন জুনৰ 26 তাৰিখে ইয়াত লিখিছিলোঁ যে আনিমেই বুলি আৰু প্ৰায় 1.5 মাহৰ ভিতৰত মই টকা গোটাই পেলাই এক্সপাল্স লৈ আহিলোঁ আৰু এইখিনি নিজৰ ওপৰত মোৰ কনফিডেঞ্চ মই পাৰিম বুলি ভাবিছিলোঁ আৰু সেইবাবে পাৰিলোঁ আৰু কিন্তু এক্সপাল্সখন ডাইৰেক্ট ফুল পে'মেণ্টে অনা নাই আকৌ কিস্তিতে আনিছে বাৰু ইমান পটককৈ ইমান টকা ক'ৰ পৰা গোটাম ৰুমটো চাইডতে আৰু এটা সৰু ৰুম আছে মানে ৰুম এটাই মই পৰ্দা টানি পেলাই মাজেদি পৰ্দা টানি দুটা ৰুম কৰি দিছোঁ যিহেতু ডাঙৰ হ'লে বেয়া দেখি মানে আৰু ইটো ৰুম অলপ লেতেৰা হৈ আছিলে অলপ মানে বহুত বেছি লেতেৰা হৈ আছে ৰুমটো চাব নেকি দেখা জানো বহুত লেতেৰা হৈ আছে মানে ষ্টুডিঅ' টাইপ বনাম বুলি ভাবিছিলোঁ এইটো ইয়াতে মোৰে মই মেজিক শ্ব' কৰোঁ আপোনালোকে জানে ইয়াতে মেজিকৰ বস্তুবিলাক আছে আৰু এইখন ষ্টুডিঅ' টাইপ বনাইছিলোঁ মই চকী টকী হেৰি কৰি পেলাই ধুনীয়াকৈ লাইট চাইট হেৰি কৰি কিন্তু এইকেইদিন অকণমান লেতেৰা হৈ আছে ৰুমটো এইফালেতো ক'বই নালাগে এইখন গোটেই লেতেৰা হৈ আছে দেখা পাইছে আৰু এইখন মই আপাৰ আছাম লাইট মাৰিছিলোঁ যে চাইকেল লাইট এই স্বপন ব্লগছ আৰু মই হয় স্বপনে চাইছা দেই কমেণ্ট এটা কৰা আকৌ
তোমাৰ ফটো আহি গৈছে ভিডিঅ'ত আৰু ৰুমত লগাই থৈছোঁ অলৰেডি। আৰু এইটো মোৰ মেজিকৰ বস্তু থকা বক্স ওপৰত এইবিলাক কিবা কিবি আছে আৰু সেইবিলাক ইমান চাব নালাগে নেকি এইবিলাক চোলা তোলা আছে বুলি কওঁতে মনত পৰিলে এইটো বিপ্লৱৰ চোলা আগতে এইটো মোৰ নহয় বিপ্লৱ যে মোৰ ভিডিঅ'ত ওলাই তাৰ চোলাটো আনি থোৱা আছে মানে মাজতে এদিন পিন্ধি আহিলোঁ ঘপককে সেই বিপ্লৱে চাইছে যদি কমেণ্ট এটা কৈ দিবি সেইফালে স্বপনেও কৈ দিবা। আৰু ইয়াতে এইবিলাক আগৰং বাগৰং বস্তু থৈ দিয়া হৈছে বন্ধুসকল ইমান চাব নালাগে। এইটো কম্পিউটাৰ মোক প্ৰণৱ দাই দিছিলে প্ৰণৱ দাই গিফ্ট দিছিলে গুৱাহাটী প্ৰণৱ দাই যদি প্ৰণৱ দাই চাইছা প্ৰণৱ দাই কমেণ্ট এটা কৰি দিয়া। কম্পিউটাৰটো বৰ্তমান এনেকৈ থোৱা আছে চিপিউটো বেয়া হৈ আছে চিপিউটো নতুন আনিম আনিম জলদি আনিম প্ৰণৱ দাও জলদি আহিব লাগিব আমাৰ ঘৰলৈ বহুত দিন অহা নাই গুৱাহাটীৰ হয় প্ৰণৱ দা মোৰ মানে ভিডিঅ' যোগেদি চিনাকি হ'ল প্ৰণৱ দাৰ ঘৰ আমাৰ ঘৰত বহুত নিজৰ নিচিনা হৈ গ'ল প্ৰণৱ দাই মোক বহুত মৰমো কৰে আৰু মানে ইউটিউবৰ চিনাকি কিন্তু দেই কোনো তেনেকুৱা চিনাকি নহয় ইউটিউবৰ চিনাকি বহুত নিজৰ হৈ গ'ল মানে ইউটিউবৰ চিনাকি পৰা মানে ময়ো গ'লোঁ প্ৰণৱ দাৰ ঘৰলৈ প্ৰণৱ দাও আমাৰ ঘৰলৈ আহিছে প্ৰণৱ দা বৰমাহত মানে প্ৰণৱ দাৰ মা দেউতা চব আহিছে আমাৰ ঘৰলৈ। এইফালে যদি আপোনালোকে চাই ৰুমটোৰ এখন টেবুল এখন আছে টেবুলখনে যদি এইখন খুলি দিওঁ নহয় গোটেই জাঁচ দেখা পাব ইয়াৰ ভিতৰত ইমান জাপি গুচি থোৱা নাই। আৰু এই বেয়াৰ এইখিনি বস্তু দেখিলে মোৰ নিজৰে ভাল লাগে কিছুমান গিফ্ট পোৱা বস্তু এইটো এইটো এই গামোচাখন জাপিটো এইখন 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 এইখনটো বহুত ভাল লাগে মোৰ এইখন নগাঁৱৰ আদিত্যই মোক আঁকি দিছিলে যদি আদিত্য চাইছা কমেণ্ট এটা কৰিবা তলত আদিত্যই মোক পুৰা ফটোত চাইছে চেম আঁকি দিছিলে আগতে মোৰ চুলিটো এনেকুৱা টাইপত আছিলে এতিয়া অলপ বেলেগ চুলিটো চেঞ্জ অলপ টাইপ অলপ চেঞ্জ হৈছে আৰু এনেকুৱা আনিছিলোঁ এতিয়া মোক কাপোৰ চাপোৰ থওঁ এইটো ঢোল ঢোলটো এনেই আছে নবজাওঁ বাৰু আৰু ফালে সেই এইযোৰ জোতা কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওকচোন সিদিনাখন আনিছিলোঁ ভাল লাগিছে জানো সিদিনাখন মেছৰ পৰা আনিলোঁ বেছিদিন হোৱা নাই এসপ্তাহমান হৈছে ভাল লাগিছে নাই কমেণ্ট কৰি জনাওকচোন মোৰ কালাৰটো ভালেই লাগিছে মানে। আৰু আপোনালোকে যে এইটো দেখা পাইছে এইটো আচলতে মই মোৰ কুকুৰটো শুবলৈ আনিছিলোঁ মোৰ দুটা কুকুৰ আছে সিহঁতক শুবলৈ আনি দিছিলোঁ শুৱে বাৰু ইয়াত সেইকাৰণে লেতেৰা হৈ আছে দেখা পাইছে বহুত লেতেৰা হৈছে কুকুৰটো শুৱে আৰু ইয়াত টাইলছ নহয় কিন্তু দেই ইমান ধনী মানুহ নহয় ইয়াত কাৰ্পেটহে লগাইছোঁ আৰু আৰু এইজোপা বেম্বো প্লেণ্ট ইয়াতে ৰাখি থৈছোঁ সেয়াই আৰু মোৰ ৰুমটো অকণমান ধুনীয়াকৈ দেখাই দিওঁ ইফালে এই ৱালখন খালী খালী লাগিছে ন ইয়াত কি লগাম কওকচোন বাৰু কমেণ্ট কৰি কোনোবাই কি লগালে ভাল লাগিব একেবাৰে মানে খালী খালী লাগিছে পখিলাকেইটা লগাইছোঁ আৰু ইফালে বাৰু বিছনা চাদৰখন বেয়া পাই থৈছোঁ কাৰণে অকণ বেছি বেয়া লাগিছে ইয়াতে লিখি থৈছোঁ কাইলৈ কেতিয়াও নাহে বুলি কিন্তু এইটো মই কেতিয়াও মই মানে পালন কৰিব পৰা নাই মোৰ দিনবিলাক মানে কাইলৈ কাইলৈ মোৰো মানে কৰি থকা হৈছে কিছুমান কামত আৰু এইফালে নাচাব এইফালে লেতেৰা হৈ আছে আমাৰ ঘৰটো আৰু এইফালে আমাৰ নতুন ঘৰ বনাই থকা হৈছিলে কমপ্লিট হোৱাগৈ নাই এইবিলাক ৰুম অলপ চলপ হৈছে নেদেখাওঁ বাৰু এইফালে ৰুমবিলাক এইবিলাক কমপ্লিট হোৱাগৈ নাই অলপ লেতেৰা চেতেৰা হৈ আছে ইয়াতে শহাপহু দুটা থাকে এৰি দিলোঁ ক'ৰবাত গৈছে আৰু এয়া জলকীয়া কৰিছিলোঁ আপোনালোকে দেখা পাইছে বীজ জলকীয়া মই কৰিছোঁ গোটেই কৰিছিলোঁ আৰু অলপ বেয়া হৈ গ'ল দেই চেহেৰা বেয়া হৈ গ'ল দেখা পাইছে প্ৰথমতে ঠিকে আছিলে এইটো মুৰ্গী গঁৰাল সেইফালে মোৰ পিছফালে মুৰ্গী ফাৰ্ম এখন আছে মই চব দেখাই আছোঁ আপোনালোকক এয়া মুৰ্গী এইবিলাক আৰু আছে মুৰ্গী ক'ৰবাত ইয়াতে মুৰ্গী থাকে আৰু অতি জলদি মানে মুৰ্গী পোৱালি আনিম ইয়াত ব্ৰডিং কৰিম ব্ৰডিং কৰি পেলাই এইটো বনাই থৈছোঁ কিন্তু পোৱালি আহি পোৱা নাই আমাৰ এইখন হৈছে বগৰী বাৰীখন মই বগৰী খেতি কৰিছিলোঁ পিছফালে ঘৰ গছখিনি জংঘল হৈ পেলাই মৰি থাকিলে পিছফালে গছখিনি আগফালৰ এইফালে আছে আৰু এইফালে ঘৰটো চাইডেদি ইফালে যিমান আছে ইফালে চব বগৰী গছ আছে ডাঙৰ ডাঙৰ হৈছে ধুনীয়াকৈ সেইখিনি কিন্তু ধুনীয়া হৈছে দেই চেহেৰা আপেল বগৰী বুলি কয় ডাঙৰ ডাঙৰ যে লাগে বগৰীটো সেইটো ছাগলী যদি ঘাঁহ খাবলৈ গৈছিলে পথাৰত কিন্তু গুচি আহিলে দেখোন এতিয়া চাৰে এঘাৰটা বাজু বাজু হৈছে বজাই নাই ছাগলী ঘৰ আহি পাই গ'ল আৰু ছাগলী মাৰোঁ বুলি এইফালে মোৰ বসন্তী দেখা পাইছে আৰু এই চিটটো কোনোবা এটা অন্যায় কৰিছে মোৰ লগত এই মানে ভাওনা এখন চাবলৈ গৈছিলে এদিন ভাওনা নাই ফাংচন ভাওনা আছিলে ভাওনা তেতিয়া কাটি দিলে কোনোবাই বেলেট মাৰি এইবিলাক অন্যায় কৰে আৰু মোৰ বাইকখন গৈ গ'লে বাইকখন গৈ গ'লে বাইক দেখাইছোঁ ৰ'ব বনগাঁও এইখনে হৈছে ঘৰ আৰু এতিয়া বাইকখন দেখোঁ স্কুটিখন যিখন আছিলে মাজতে অলপ দিন আগত দেখাইছিলোঁ স্কুটিখন বিক্ৰী কৰি দিলোঁ বাৰু আৰু এইফালে হৈছে বাইকখন আপোনালোকৰ যিখন বাইক মই মৰম চেনে আশীৰ্বাদৰ দ্বাৰা কিনিবলৈ পাৰিছোঁ এইটো বয়সত আৰু বাইকখন নিজৰ পইচাই লৈছোঁ বাৰু কিন্তু কিস্তিত লৈছোঁ আৰু এইখন হৈছে বাইকখন ধুনীয়াকৈ দেখাইছোঁ চাওক এইফালে ঘৰটো আৰু এইফালে বাইক মইও বিজনেছ চিজনেছ কৰি আছোঁ সেইটো বয়সৰ পৰা বহুত বেছি বিজনেছ লাগি আছোঁ ঘৰখন ভাল কৰিবলৈ মোৰো মন আছে আৰু বেছি ভাল কৰিবলৈ ইয়াতো মোৰ দেউতাইহে বনাই থৈ যোৱা আৰু ইমানখিনি দেউতাই কৰিছিল আৰু মন আছে আৰু ডাঙৰকৈ এখন ঘৰ বনোৱা সপোনটো কোনে নেদেখে চবেই দেখে ময়ো দেখোঁ আপোনালোকেও দেখে চবেই সপোন দেখে ডাঙৰ এখন ঘৰ বনোৱা মোৰো মন আছে আৰু ৰাস্তাত ঘৰৰ আগফালে ৰাস্তাত এখন এক্সপালছ মেট্ৰিক পাছ কৰাৰ আগত ৰাখিবলৈ মন আছিলে আৰু সেইটো কৰিলোঁ সপোনটো এটা সপোন পূৰণ হৈ গ'ল আৰু এতিয়া নেক্সট গাড়ী চাড়ী কিনিবলৈ মন আছে আৰু কিন্তু আৰু এটা সপোন আছে এখন থাৰ বহুত ইউটিউবাৰে লৈ আছে
অলরেডি আর এখন থার কিনি মানে ঘর ফলে থাকে মানে মন এটা আছে আর মানে কি কম আর কিন্তু সপন দেখিলেই নহব, কাম করব লাগবে, কাম করলে সপন কমপ্লিট হয়ে আর সেই মোট বিশ্বাস আছে। আগফালে আছে ইউটিউব দেবাশিষ ভিডিও, বিছনা চালি যদি কোনো চাই আসা কেতা টাউনা চাউনে থ দিয়া দেখিলে এইটো চাবা আকো, তারপর দেখিলে মোক মাতিবা। ঘর আগফালে মানে মানে টাইম নাপাও, এই ভাবি থাকো কিবা কবি অল্প মানে ফুল চুল সজাই অল্প ধুনিয়া করেম বলে ভাবি আছো, এ করিনি জলদি করে আসো জলদি, এইবিল বি জলকিয়া সি জলকিয়া বিল আঁতর করব লাগবে, আঁতর করে পেলায় ধুনিয়াকে এফালে মই পকা করে দিম বলে আছো, তারপর পকা করে পেলায় ধুনিয়াকে ফুল চুল হে করে অল্প সজাম আর গেটটো রং করব লাগবে আর সেই আর ধুনিয়া করব লাগবে। খবর ডাল পিছফালে দিয়ে আহিল, এইবিল ঘর অল্প বনাবলে আছে হওয়াকে নাই, আর এটা সাইকেল লই যাম, এটা বাইকক নিনো বারো, বাইক মানে টাইগার, মই বাইকখনের নাম টাইগার দিল আর সাইকেলখনের নাম বসন্তী আসলে, আর টাইগারক এটা নিনো, এটা মই বসন্তীক লই মুরগি অল্প আনে মুরগি বিক্রি করেম, আর এইবিল যেহেতু মই বিজনেস করো আপনাদের জানে কোনো লাভের কথা নয়, মই বিজনেস করো এটি জানে, আর আজি বিজনেস করছো কারণে এই বয়স মই বাইকখন লব পারিছো, আর সেয়ে মানে কোনো বিজনেস হলে লাভ নকরো, কিছু কয় তো ইউটিউবার হয় আমুক হয় তামুক হয় সরু হয়ে আছো এইবিল কেউ করো বিজনেস, কিন্তু মই মোৰ নিজের মতে কাম করো, আর সেইভাবে মই এই বয়সত এখন বাইকখন আনিব পাৰিছো বলে মই ভাবো, আর সব করো আর মানে বিজনেস ইউটিউব সব করো, লাইক করবো শেয়ার করবো সাবস্ক্রাইব করে দিবল নাপাই আমার চ্যানেল সাবস্ক্রাইব সাবস্ক্রাইব করে দিও, আর আজির ভিডিওটি ইমানতে বিদায় ললো, বাই বাই, ঘরতে মানে ভিডিওটা স্টার্ট করলো ঘরতে বাই করলো, আর আপনার যদি মোর হোম টোর লাগে আপনাদেরকে কমেন্ট করো, মানে হোম টোর একটা ভিডিও লো আহিম আপনার মাজলে বনে অকল গোটেই আমার ঘরখন ধুনিয়াকে দেখা, মাঝে তো মোর রুমটোয় ভালকে দেখালো, বাকি তো একো দেখা নাই, ঘরখন আকসাইডটো দেখাইছো, গোটেই ঘরখন দেখাম লাস্ট নকরো নকরাকে, অকল লাজো লাগে ঘর ঘর রুমিলা ইমান ঠিক নয়, কিন্তু দেখাই দিব আপনার কারণে আপনাদের কমেন্ট করো লাগে নাই মোর হোম টোর, আর তেতিয়া মই হোম টোর লো আহিম, আর আজি ভিডিওটা বিদায় লৈছো, বাই বাই, জয় আই অসম, ঘর থাকো শুই থাকো শুকাই থাকো ভালে থাকো, বাই বাই, বাই বাই।